हेलो स्टूडेंट्स वेलकम बैक टू माय क्लास मैं डॉक्टर राजीव बरा और आज आम नतुन टॉपिक डिस्कस पढ़िम ग्लुकोनियोजेनेसिस शब्द अर्थ तो लुक आए ग्लुको माने ग्लुकोस नियो माने नतुन जेनेसिस माने हल सिंथेसिस नतुनके बनवा जेनेसिस हैने सो ग्लुकोस नतुनके बनवा प्रसेस तो हल ग्लुकोनियोजेनेसिस एटा ए ग्लुकोनियोजेनेसिस ग्लुकोस जे बनिसे नतुनके এইবিলাক নন কাৰ্বহাইড্ৰেট প্ৰিকাৰ্চৰ দি বনিছে এইবিলাক কাৰ্বহাইড্ৰেট নহয় গম পাইছেনে নন কাৰ্বহাইড্ৰেট ফৰ এক্সাম্পল এমাইনো এচিড হ'ব পাৰে গ্লুক'জটো এমাইনো এচিডৰ পৰা বনিব পাৰে মানে প্ৰটিনছ ভাঙি পেলাই আমাৰ গ্লুক'জ বনিব পাৰে বা বেলেগ বেলেগ অৰ্গেনিক এচিড যোনবিলাক চেলৰ ভিতৰত পোৱা যায় সেই অৰ্গেনিক এচিডৰ পৰাও গ্লুক'জ বনিব পাৰে বা লিপিডৰ পৰাও গ্লুক'জ বনিব পাৰে এই প্ৰচেছটো আমি মেইনলি এতিয়া डिटेल्स भावे चाय आसो है कारण लास्ट क्लास पढ़ी ग्लाय अक्सेलेट साइकल आम लास्ट क्लास ग्लाय अक्सेलेट साइकल तो डिस्कस कर डिटेल्स और ग्लाय अक्सेलेट साइकल की आमार लिपिड बिलाक भांगी पे कि हमें कन्वर्ट हो इनटू अक्सेलो एसिटेट और ये अक्सेलो एसिटेट तो कि है ग्लुकोनियोजेनेसिस प्रसेस सुमाय पे গ্লুকোনিওজেনেসিস প্রসেসটো সোমাই পেলাই আমাক কি বনাব দিব গ্লুকোজ বনাব বনাই দিব লাস্ট ক্লাসতো আমি ডিসকাস কৰিছিলো হয়নে এটো আমি কিয় ইমান স্পেসিফিক্যালি লিপিডৰ পৰা গ্লুকোজ বনোৱা ধান্দাটো কৰি আছো কাৰণ কিয় আমাৰ যোনবিলাক প্লান্টৰ সিড আছে মেইনলি যদি আমি প্লান্টৰ কথা পাতো প্লান্টৰ সিডত আমি এই প্রসেস দুটা মেইনলি দেখিবলৈ পাওঁ আৰু এই প্ৰচেছটো কাৰণে প্লান্টৰ ছিডবিলাক জীয়াই থাকে হয়নে সো সেইকাৰণে এই প্ৰচেছ দুটা বহুত ইম্পৰ্টেন্ট হয় আমি এমাইনো এচিড দিও গ্লুকোনিওজেনেসিস গ্লুকোজ বনাব পাৰোঁ বা অৰ্গেনিক এচিড দিও বনাব পাৰোঁ কিন্তু সেই পাথৱেটো এতিয়া বৰ্তমান আমাৰ কাৰণে ইম্পৰ্টেন্ট নহয় আমি বেলেগ কেতিয়াবা চাম কিন্তু যিহেতু আমি লিপিড মেটাবলিজম পঢ়ি আছোঁ লিপিডৰ পৰানো কেনেকৈ গ্লুকোজ বনিছে সেই বস্তুটো আমি বেছিকৈ টার্গেট করে আসো বেসিকে ফোকাস করে আসো এটা গ্লুকোনিওজেনেসিস প্রসেসটোর গোটেই স্টেপটা তোমালোকর এই স্লাইডখন দিয়া আছে এই ফিগারটো দিয়া আছে দেখিলে তোমালোকর মনত পড়ে যাব যে এই প্রসেসটো যিমানবিলাক গ্লাইকোলাইসিসৰ স্টেপ আছে সেই গ্লাইকোলাইসিসৰ স্টেপটা উল্টা করে দিলে গ্লুকোনিওজেনেসিস হয়ে যাব সো নতুনকে তোমালোকে একো বস্তু মুখস্থ করব নালাগে বা মনত রাখব নালাগে লাস্ট আমি যোনটো গ্লাইঅক্সিলেট সাইকেল পড়লো সেইটো তোমালোকে নতুনকে একো মুখস্থ রাখব নয় কারণ ক্র্যাব সাইকেল তোমালোকৰ যদি মনত আছে রেসপিরেশন পড়া সেইটো রিয়েকশনের বাইপাস করে পেলায় গ্লাইঅক্সিলেট সাইকেল লিখিত আহিব পাৰিবা গ্লুকোনিওজেনেসিস স্টেপসবিলাক যদি চোৱা তেতিয়া তোমালোকে দেখিছা গ্লাইকোলাইসিস প্রসেসটো এনেকে হব গ্লাইকোলাইসিস প্রসেসটো হব এনেকে আর গ্লুকোনিওজেনেসিস প্রসেসটো হব এনেকে উল্টাকে সিম্পল বস্তু গোটেইকেইটা স্টেপ এক্স্যাক্টলি সিমিলার তিনটা স্টেপ আছে যোনকেইটা নেকি গ্লুকোনিওজেনেসিসত উল্টাকে হব আর যোনকেইটা স্টেপ সবতকে ইম্পর্টেন্ট আর আমি সেইটোৰ পৰা পৃথক কৰিব পাৰো গ্লাইকোলাইসিস হবনে গ্লুকোনিওজেনেসিস হব গ্লাইকোলাইসিসত গ্লুকোজটো ভাঙে গ্লুকোনিওজেনেসিসত গ্লুকোজ বনে ডিফারেন্স বুঝিছানে গ্লাইকোলাইসিস লাইসিস মানে গ্লুকোজ ভাঙিছে গ্লুকোজটো টুকুৰা টুকুৰ হৈছে গ্লুকোনিওজেনেসিস গ্লুকোজ এপিনে বনিছে গ্লুকোজ সিনথেসিস হৈছে এপিনে তো তোমালোকে আইডিয়াটো গম পাইছে সো ইয়াত যদি চোৱা আমি আগৰ ক্লাছৰ পৰা যদি লিংক কৰোঁ আমি পাইছিলোঁ অক্সেলো এচিটেটটো হয়নে এই অক্সেলো এচিটেটটো কনভাৰ্ট হয় ইনটু ফসফোইনল পাইৰুভেট কোনে হেল্প কৰিব এনজাইমটো পি ই পি কাৰ্বক্সিলেজ ফসফোইনল পাইৰুভেট কাৰ্বক্সি কাইনেজ চৰি এই এনজাইমটোৱে হেল্প কৰিব বা পাইৰুভেটটো ডাইৰেক্টলি অক্সেলো এচিটেটলৈ কনভাৰ্ট হ'ব পাৰে এইটো বস্তু হয় আমাৰ হিউমেনছৰ ক্ষেত্ৰত যেতিয়া তোমাৰ গ্লুকোজ গ্লুকোনিওজেনেসিস হয় এতিয়া এইটো লিপিড নেকি বাৰু এইটো লিপিড নহয় পাইৰুভেটটো আকৌ গ্লুকোনিওজেনেসিস হ'ব পাৰে আমাৰ হেৰিয়ত কি কয় হিউমেন বডিত থ্ৰু দিছ ষ্টেপ হয় পাইৰুভেটটো অক্সেলোচিটলৈ চেঞ্জ হ'ব ডাইৰেক্টলি বাট ইন কেছ অফ প্লান্টছ এই অক্সেলোচিটটো ক'ৰ পৰা বনিছিলে ফ্ৰম দ্য লিপিডছ থ্ৰু গ্লাইঅক্সিলেট চাইকেল মই বাৰে বাৰে কিয় ফ'কাছ কৰি আছোঁ যাতে তোমালোকৰ বস্তুবিলাক লিংক কৰিবলৈ সহজ হৈ যাওক ডিমাকত একদম ফিট হৈ যাওক বস্তুটো এতিয়া অক্সিলেচিটিটো চেঞ্জ হ'ল ইনটু ফসফোইনল পাইৰুভেট এতিয়া নৰ্মেল গ্লাইকোলাইসিছৰ ষ্টেপটো উল্টা কৰি গৈ গৈ থাকা ফসফোইনল পাইৰুভেটটো ফসফগ্লিচেৰেট হ'ল টু ফসফগ্লিচেৰেট টু ফসফগ্লিচেৰেট হ'ল থ্ৰী ফসফগ্লিচেৰেট এনজাইমকেইটা তোমালোকৰ মনত থাকিবই ফ্ৰম দ্য গ্লাইকোলাইসিছ ষ্টেপ হয়নে তাৰপিছত থ্ৰী ফসফগ্লিচেৰেট ওৱান থ্ৰী বজ ফসফগ্লিচেৰেট ওৱান থ্ৰী ফিছ ফসফগ্লিচেৰেট ডিহাইড্ৰেট ডিহাইড্ৰেট মই কিয় নিবলৈ কি আছোঁ
তো লাস্টত গৈ গৈ এইটো যোনটো ষ্টেপ আছে এইটো এটা ইম্পৰ্টেণ্ট গ্লুকোনিয়াজেনেছিছ ষ্টেপ, বিকজ ফ্ৰুক্টোজ 1,6 বিছফছফেটটো কি হ'লে চেঞ্জ হয় ইনটু ফ্ৰুক্টোজ 6 ফছফেট। এইটো এটা ইৰিভাৰ্চিবল ষ্টেপ আছিলে, হয়নে? এইটো এটা ইৰিভাৰ্চিবল ষ্টেপ আছিলে, যোনটো নেকি ফ্ৰুক্টোজ 6 ফছফেটটো যেতিয়া ফ্ৰুক্টোজ 1,6 বিছফছফেটলৈ চেঞ্জ হয় আমাৰ গ্লুকোনিয়াজেনেছিছ হওঁতে এইটো উল্টা হয়, ফ্ৰুক্টোজ 1,6 বিছফছফেটটো 6 ফছফেট হয়। ইয়াৰ পৰা এটা ফছফেট ওলাই গৈছে, তো কোনে উলিয়াব ফসফেটবিলাক? কোনে উলিয়াব? ফ্ৰুক্টোজ 1,6 বিছ ফসফাটেজ সেইটোৱে উলিয়াব, গম পাইছেনে? তাৰপিছত ফ্ৰুক্টোজ 6 ফসফেটটো চেঞ্জ হ'ব ইনটু গ্লুক'জ 6 ফসফেট, হয়নে? আৰু গ্লুক'জ 6 ফসফেটটো ফাইনেলি চেঞ্জ হ'ব ইনটু গ্লুক'জ, উলিয়াব কোনে? গ্লুক'জ 6 ফসফাটেজ। ফসফাটেজে কি কৰে? ফসফেটবিলাক উলিয়ায়। সো দিস ইজ সিম্পল, গ্লুকোনিয়োজেনেসিস ইজ ডান। তোমালোকৰ ষ্টেপকেইটা ধুনীয়াকৈ পঢ়ালোঁ, কিয় ইমান ইম্পৰ্টেণ্ট গ্লুকোনিয়োজেনেসিস ষ্টেপটো সেইটো পঢ়ালোঁ। নেক্সট আমি চাব লাগিব এই গ্লুকোনিয়োজেনেসিস ৰোলটো, গ্লুকোনিয়োজেনেসিস ৰোল ইন মোবাইলাইজেশ্যন অফ লিপিডস ডিউৰিং সিড জাৰ্মিনেশ্যন। এইটোতো আমি অলৰেডি জানিলোৱে কি হয়। ডিউৰিং সিড জাৰ্মিনেশ্যন দ্য এম্ব্ৰায়ো উইথিন দ্য সিড ৰিলাইজ অন দ্য ষ্টোৰ্ড লিপিড এজ দ্য প্ৰাইমেৰী চ'ৰ্চ অফ এনাৰ্জি ফৰ গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট আনটিল ফটোচেণ্টিছিছ কেন টেক অভাৰ। আমি অলৰেডি ডিছকাছ কৰিলোঁ দ্য মোবাইলাইজেশ্যন অফ দি ষ্টোৰ্ড লিপিডছ ইনভলভ দেয়াৰ ব্ৰেকডাউন ইনটু এচিটাইল চি অ'ই, অফক'ৰ্ছ লিপিডটো এচিটাইল চি অ'ইলৈ কনভাৰ্ট হৈছিলে, হয়নে? থ্ৰু বিটা অক্সিডেশ্যন, আমি পঢ়িছিলোঁ বিটা অক্সিডেশ্যনৰ কথা, উইচ কেন দেন এণ্টাৰ টি চি এছ চাইকেল টু জেনেৰেট এ টি পি। অ'কে, এ টি পি পালে ইয়াত, এটিপিও পাব পাৰে এচিডাইল চি অ'য়ে ভাঙি গৈ পেলাই মাইটোকনড্ৰিয়েল মেট্ৰিক্সত সোমাই পেলাই ইলেক্ট্ৰন ট্ৰান্সপৰ্ট চেইন হৈ পেলাই। বাট কেতিয়াবা কেতিয়াবা অকল এটিপি লাগি থাকিলেই নহ'ব, প্লাণ্টডালৰ কাৰণে গ্লুক'জ, প্লাণ্টৰ ছিডৰ কাৰণে গ্লুক'জটো বহুত ইম্পৰ্টেণ্ট হয় বেলেগ বেলেগ ৰিয়েকশ্যনছ কৰিবলৈ, মেটাবলিক ৰিয়েকশ্যনছ কৰিবলৈ। কিয় গ্লুক'জটো ইম্পৰ্টেণ্ট ছাৰ? আমিতো এটিপি এটিপি পাই আছোঁ, দেখোন লিপিড ভাঙি ভাঙি এটিপি পাই আছোঁ, এনাৰ্জি দেখোন পাই আছোঁ, গ্লুক'জ বনোৱাটো কিয় ইম্পৰ্টেণ্ট হয়, এইটো এটা প্ৰশ্ন আহিব পাৰে তোমালোকক। দ্য ফাৰ্ষ্ট প্ৰেফাৰ্ড এনাৰ্জি ছাবষ্ট্ৰেটটো হ'ল গ্লুক'জ, কাৰণ গ্লুক'জটো অকল এ টি পি বনাবলৈ নহয়, আমি বেলেগ বেলেগ কামতো লগাব পাৰোঁ এই গ্লুক'জটো, গম পাইছেনে? গ্লুক'জটো আকৌ ষ্ট'ৰ কৰিবলৈ লগাব পাৰোঁ, গ্লুক'জটো আমি বেলেগ বেলেগ ৰিয়েকশ্যনত আমাৰ হেল্প হয়, কাৰণ গ্লুক'জটো ট্ৰান্সপৰ্ট কৰোঁতে সহজ হয়। এনাৰ্জি এ টি পি যদি তুমি অকল বনাই থাকা লিপিডৰ পৰা, এনাৰ্জিখিনি নাইকিয়া হৈ যাব, এনাৰ্জিখিনি য'তে ত'তে ৰিয়েকশ্যনত ইউজ হৈ যাব, বাট গ্লুক'জটো এটা ষ্টেবল প্ৰডাক্ট, হয়নে? ষ্টেবল ছাবষ্টেঞ্চ এটা, তো এই গ্লুক'জটো তুমি ট্ৰান্সপৰ্ট কৰোঁতে হেল্প হ'ব, গ্লুক'জটো বেলেগ বেলেগ বস্তুলৈ কনভাৰ্ট কৰিব পাৰিবা, তো গ্লুক'জটো বেলেগ বেলেগ মেটাবলিক ৰিয়েকশ্যনৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। সেইকাৰণে প্লাণ্টে ছিডত যিহেতু গ্লুক'জ নিজে বনাব নোৱাৰে, লিপিডটো গ্লুক'জলৈ কনভাৰ্ট কৰাটো বিৰাটেই ইম্পৰ্টেণ্ট হৈ যায়, গম পাইছা? সো হাউ এভাৰ লিপিডছ কেনট বি ডাইৰেক্টলি ইউজ টু চিন্থেছিছ গ্লুক'জ হুইচ ইজ ৰিকুৱাৰ্ড ফৰ চাম মেটাবলিক প্ৰচেছ ডিউৰিং ছিড জাৰ্মিনেশ্যন, দিছ ইজ ৱেয়াৰ গ্লুক'নিয়োজেনেছিছ কামছ ইন টু প্লে, গম পাইছানে? দ্য গ্লাইঅক্সিলেট চাইকেল হুইচ ইজ এ পাৰ্ট অফ গ্লুক'নিয়োজেনেছিছ পাথৱে, মই কৈছিলোঁ নাই, গ্লাইঅক্সিলেট আৰু গ্লুক'নিয়োজেনেছিছ দুয়োটা মিলিহে লিপিডটো গ্লুক'জলৈ চেঞ্জ কৰাত হেল্প কৰিব পাৰে, বুজিছা? এণ্ড এলাউজ দ্য প্লাণ্ট টু কনভাৰ্ট ষ্ট'ৰ্ড লিপিডছ ইন টু গ্লুক'জ। আই থিংক তোমালোকে গ্লুক'নিয়োজেনেছিছ কনচেপ্টটো, গ্লাইঅক্সিলেট চাইকেলৰ কনচেপ্টটো আৰু এই দুয়োটা বস্তুটো কেনেকৈনো আমাৰ সিড জার্মিনেশন বা সিডটোত মেটাবলিক রিয়েকশনসবিলাক চলি থাকোতে হেল্প করব পারে ইন মোবাইলাইজেশন অফ লিপিডস, সেই কনসেপ্টটো গোটেইখিনি তোমালোকে বুঝি পাবলে সক্ষম হলা। আই থিংক তোমালোকে ক্লাসটো বুঝি পালা, যদি ক্লাসটো বুঝি পালা প্লিজ লাইক দ্য ভিডিও, সাবস্ক্রাইব টু মাই চ্যানেল এন্ড শেয়ার উইথ ইয়োর ফ্রেন্ডস। তোমালোকর বহুত বহুত ধন্যবাদ যে তোমালোকে চ্যানেলটোক ইমান মৰম দিছা, আৰু মৰম দি যাবা এনেকৈ, আৰু আই উইল ট্ৰাই টু ব্ৰিং মোৰ কণ্টেণ্ট, মজা মজা কণ্টেণ্ট গোটেই ডেপথত বস্তুবিলাক তোমালোকক দিবলৈ চেষ্টা কৰিম। থেংক ইউ ছ' মাছ, মিট ইউ ইন দ্য নেক্সট ক্লাছ, বাই বাই।